নিশ্চয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত ট্ৰেডিচনেল বেল্ট ৰেচলিঙত ৰাছিয়াত খেলিবলৈ সুযোগ পাইছে গহপুৰ শংকৰদেৱ শিক্ষা নিকেতনৰ এগৰাকী শিক্ষাৰ্থীয়ে। মোৰ সৈতে আছে শিক্ষাৰ্থীগৰাকী, পোনে পোনে আপোনাৰ ওচৰলৈ আহিছোঁ, কওকচোন ক'ত খেলিবলৈ সুযোগ পাইছে আৰু কিহত আপুনি সুযোগ পাইছে? মই ইণ্টাৰনেশ্যনেল গেমছ ৰাছিয়াত চান্স পাইছোঁ খেলিবলৈ। মোৰ আগৰ পৰাই বহুত বহুত ইচ্ছা আছিল ইণ্টাৰনেশ্যনেল গেম খেলা, চ' মই এবাৰ চান্স পাইছোঁ, চ' মই নিজৰ পূৰা 100% দিব ট্ৰাই কৰিম। হয়, কেনেকৈ সুযোগটো কেনেকৈ পালে? মই ফাৰ্ষ্টলি ডিষ্ট্ৰিক্ট গেম ছিলেকশ্যন হয় আকৌ ষ্টেট, তাৰপৰা মোৰ মহাৰাষ্ট্ৰ 2023 ট্ৰেইনিং হৈছিলে, তাত মোৰ ছিলেকশ্যন হৈছে ৰাছিয়াৰ কাৰণে। অসমৰ পৰা সৰ্বমুঠ কিমান খেলুৱৈ সুযোগ পাইছে? অসমৰ পৰা 9 জন। 9 জন তাত কোন কোন দেশৰ খেলুৱৈসকল থাকিব জানে? তাত গোটেই ৱৰ্ল্ডৰ থাকিব, USA, ইউনাইটেড ষ্টেটছৰ, ইউৰোপ সবৰে। এতিয়া যিহেতু ৰাছিয়ালৈ যাব, ৰাছিয়ালৈ যোৱাৰ প্ৰাকখনত আপোনালোক প্ৰশিক্ষণ ক'ত দিয়া হ'ব বা কেনেকৈ দিয়া আছে? আমাৰ 27 মাৰ্চৰ পৰা কোকৰাঝাৰত ট্ৰেইনিং দিয়া হ'ব, গোটেই গুৱাহাটী ট্ৰেইনিং দিয়া হ'ব গোটেই প্লেয়াৰখিনিক যোনখিনি ইণ্টাৰনেশ্যনেল যাব। তুমি কেনেদৰে মেণ্টেলি প্ৰিপেয়াৰেশ্যন কৰি আছা নিজকে? মেণ্টেলি মোৰ স্কুলৰ পেৰেণ্টছ, ক্লাছ টিচাৰ, প্ৰিন্সিপাল ছাৰে বহুত বেছি ছাপৰ্ট কৰে গেমৰ, চ' ছাৰহঁতৰ পৰা মেণ্টেলি বহুত ছাপৰ্ট পাওঁ, ছাৰহঁতে চবতে হেল্প কৰে। নিশ্চয়কৈ আন্তঃৰাষ্ট্ৰীয় অলিম্পিক কমিটিৰ তত্বাৱধানত ৰাছিয়াত অনুষ্ঠিত হ'বলগীয়া যি ট্ৰেডিচনেল বেল্ট ৰেচলিং অংশগ্ৰহণ কৰিবলৈ সুবিধা পাইছে এগৰাকী দিব্যাংগনা তাঁতীয়ে, আৰু এই খেলবিধ হৈছে কাউন্সিল অৱ এছিয়া আৰু আন্তঃৰাষ্ট্ৰীয় অলিম্পিক কমিটিৰ দ্বাৰা স্বীকৃতিপ্ৰাপ্ত। আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু আপোনালোকৰ বিদ্যালয়খনৰ নিকেতনখনৰ এগৰাকী শিক্ষাৰ্থীয়ে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত খেলিবলৈ সুযোগ পাইছে, চৰকাৰী স্বীকৃতিপ্ৰাপ্ত এক খেল, চৰকাৰে সমুদায় খৰচ বহন কৰিব, গতিকে কি ক'ব এই শুভখনত? আমি যথেষ্ট আমাৰ ভাল লাগিছে, উৎসাহিত হৈছোঁ, আৰু বিশেষকৈ আমাৰ দেৱাংগনা তান্তি, তেওঁ ৰাষ্ট্ৰীয় পৰ্যায়ত ছিলেকশ্যন হৈ পেলাই ইণ্টাৰনেশ্যনেল পৰ্যায়ত খেলিবলৈ সুবিধা পাইছে, যিটো ব্ৰিক্স ৰাছিয়াত হ'ব 2024। গতিকে আমি শুভেচ্ছা জনাইছোঁ ছাত্ৰীগৰাকীক আৰু লগতে তেওঁলোকৰ অভিভাৱকক খুব শুভেচ্ছা জনাইছোঁ যে তেওঁলোকে সৰুৰে পৰা ছাত্ৰীগৰাকীক তেওঁলোকে পঢ়া শুনাৰ উপৰিও তেওঁ যেনেদৰে অসমৰ পৰা প্ৰতিনিধিত্ব কৰি তেওঁ পঢ়াৰ লগতে তেওঁ ক্ৰীড়া জগতত ভালকৈ তেওঁ নামটো যাতে প্ৰতিষ্ঠা কৰিব পাৰি সেই আৰু অসমৰ নামটো জিলিকাই তোলাব পাৰি সেই প্ৰচেষ্টা কৰিছিলে মাক দেউতাকৰ লগতে আমি শিক্ষাগুৰুসকলে আমি চেষ্টা কৰিছোঁ, মানসিকভাৱে তেওঁলোকক ছাপৰ্ট কৰিছোঁ তেওঁৰ যিখিনি মেণ্টেলি তেওঁলোকৰ ফিট হ'ব লাগে খেলাৰ কাৰণে, গতিকে আমি যিমান পাৰোঁ আমি সহায় কৰিছোঁ, লগতে শুভেচ্ছা জনাইছোঁ তেওঁ ভাৰতৰ নাম জিলিকাই তোলক, অসমৰ নাম জিলিকাই তোলক, লগতে আমাৰ গহপুৰবাসীৰ নাম জিলিকাই তোলক। নিশ্চয় খেলুৱৈগৰাকীৰ মাতৃ আছে, আপোনাৰ ওচৰলৈ আহিছোঁ, কওকচোন যিহেতু আপোনাৰ জীয়ৰী ইমান এটা সুন্দৰ সফলতা ৰাছিয়াত খেলিবলৈ গৈ আছে, গতিকে কি ক'ব? সেইটো ক্ষেত্ৰত মই নথৈ আনন্দিত হৈছোঁ, তাইক বিশেষকৈ খেলৰ ক্ষেত্ৰত মই সৰুৰ পৰাই 7 বছৰ বয়সৰ পৰাই তাইক মই 7 বছৰ বয়সতে তাই পাটনাত, বিহাৰৰ পাটনাত নেশ্যনেল খেলিবলৈ গৈছিলে, গতিকে সৰু থকা অৱস্থাত তাইতো অকলে যাব পৰা নাছিলে, প্ৰতিটো ক্ষেত্ৰত কিন্তু মই তাইক মানে যলৈ যাব খুজিছে মই তালৈ লৈ গৈছোঁ তাইক, আৰু তেনেকৈ খেলাইছোঁ, যথেষ্ট কষ্ট কৰা হৈছে, মানে পঢ়া শুনাৰ সমানে সমানে আপোনালোকে খেলতো গুৰুত্ব দিছিলোঁ, খেলতো গুৰুত্ব দিছিলোঁ, আৰু বৰ্তমান তাই ৰাছিয়াত যেতিয়া খেলিবলৈ সুযোগ পাইছে ইণ্টাৰনেশ্যনেল, তেতিয়া মই নথৈ সুখী হৈছোঁ আৰু আপোনালোকেও আশীৰ্বাদ কৰিব বুলি আশা কৰিছোঁ। নিশ্চয় ধন্যবাদ জনাইছোঁ, আৰু এগৰাকী আছিল দেৱাংগনা তাঁতী আৰু শংকৰদেৱ যি শিক্ষা নিকেতন আছে তাৰ তেওঁ অধ্যয়নৰত, আৰু যিহেতু ৰাছিয়াত তেওঁ খেলিবলৈ সুযোগ লাভ কৰিছে নিশ্চয় এক সুখবৰ, আৰু যিহেতু চৰকাৰৰ দ্বাৰা স্বীকৃতিপ্ৰাপ্ত এটি খেল, গতিকে সকলো সমুদায় খৰচ চৰকাৰেও বহন কৰিব, আৰু এইকেইদিন খেলুৱৈগৰাকীয়ে নিজক লৈ যি প্ৰেক্টিচ কৰি আছে সেয়া সঁচাকৈ এক সুন্দৰ, আৰু এনেদৰে সকলোৱে এতিয়া এই খেলুৱৈগৰাকী আগবাঢ়ি যোৱাটো আশা কৰিছে।